নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ মুখ্যমন্ত্রীৰ নিৰ্দেশতে ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে চলিল অভিযান ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলাবলৈ ডিজিপিৰ নিৰ্দেশনা মুখ্যমন্ত্রীৰ নিৰ্দেশৰ পিছতে থানাই থানাই গোচৰ ৰুজু মুখ্যমন্ত্রীৰ নিৰ্দেশৰ পিছতে প্ৰবঞ্চকৰ বিৰুদ্ধে চলিছে তীব্র অভিযান ট্ৰেডিং প্ৰবঞ্চকৰ হৈ প্ৰচাৰ চলোৱা লোকো জালত পৰাৰ সম্ভাৱনা বাল্য বিবাহৰ পিছত ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে ৰাজ্যজোৰা অভিযান ৰাজ্যজুৰি ট্ৰেডিং প্ৰবঞ্চকৰ কি কি গোচৰ আছে পৰীক্ষা কৰিবলৈ নিৰ্দেশ প্ৰয়োজন বোধে গোচৰ ৰুজু কৰিবলৈ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মুখ্যমন্ত্রীৰ ডিব্ৰুগড় সদৰ থানা 4 ঘণ্টা জেৰাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহাপ্ৰবঞ্চক বিশাল ফুকনক আৰক্ষীয়ে লগতে গ্ৰেপ্তাৰ কৰিছে বিশালৰ মেনেজাৰ বিপ্লৱ হাজৰিকাক বিশালৰ ঘৰৰ পৰা দিৰহাম মুদ্ৰা লগতে 6টাকৈ আইফোন জব্দ কৰিছে আৰক্ষীয়ে সোমবাৰে প্ৰায় 14 ঘণ্টা ধৰি ডিব্ৰুগড়ৰ প্ৰবাঞ্জলি এপাৰ্টমেণ্টত আৰক্ষীয়ে কৰিছিল অভিযান অভিযানৰ সময়ছোৱাত আৰক্ষীয়ে বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰিছে ষ্টক মাৰ্কেটত বিনিয়োগৰ নামত বহুতৰে পৰা শ শ কোটি টকা আত্মসাত কৰিছিলে 22 বছৰীয়া বিশালে ডিব্ৰুগড়ৰ বিভিন্ন ঠাইত মাটি ক্ৰয় কৰিছিলে বিশালে 60 দিনত 30% লাভ দেখুৱাইছিলে প্ৰতিশ্ৰুতি দিছিল বিশালে নোটাৰীযোগে চুক্তি কৰি ব্যক্তিগত একাউণ্টত জমা কৰিছিলে 1 কোটি 1 লাখ টকা পিছলৈ বিনিয়োগকাৰীৰ টকাৰে 4টাকৈ কোম্পানী খুলিবলৈ সক্ষম হৈছিলে প্ৰবঞ্চক বিশালে আৰু তাৰে এটা কোম্পানী হৈছে ৰিচেলিয়া ফাৰ্মাচিউটিকেল কোম্পানী ইমানেই নহয় বিশাল ফুকনৰ আছে নিজা প্ৰডাকশ্যন হাউচ এটাও ৱেব ছিৰিজ আৰু ছবি নিৰ্মাণতো 1 কোটি 1 লাখ টকা বিনিয়োগ কৰিছিলে বিশালে স্কাই ডাইভিং কৰিবলৈ সঘনে ডুবাইলৈ গৈছিলে বহুচৰ্চিত এগৰাকী নৃত্যশিল্পীৰ জয়পুৰত ডেষ্টিনেশ্যন ৱেডিঙৰ সমুদায় খৰচ বহন কৰিছিলে বিশাল ফুকনে ডুবাইৰ বুৰ্জ খলিফালৈ এখন অসমীয়া চিনেমাৰ ছবিৰ চুক্তিবদ্ধ কৰিবলৈ গৈছিলে বিশাল চিনেমাখনৰ অভিনেতা অভিনেত্ৰীসকলৰ অহা যোৱাৰ লগতে সকলোখিনি খৰচ বহন কৰিছিলে মাত্ৰ 22 বছৰীয়া বিশালে বিলাকী জীৱন কটাই ভাল পোৱা বিশালৰ চখ নতুন নতুন গাড়ী কিনা আৰু স্কাই ডাইভিং কৰা বছৰ পূৰ্বে বিশালৰ মাতৃ বিশালে উপহাৰ দিছিলে 35 লাখ টকীয়া এখন বিলাকী বাহন ইফালে বিশাল ফুকনৰ গ্ৰেপ্তাৰ পিছৰে পৰা পলাতক অৱস্থাত আছে কোৰিঅগ্ৰাফাৰ অভিনেত্ৰী চুমি বৰা যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে চুমি বৰা সোমবাৰে নিশাৰে পৰা বন্ধ হৈ আছে চুমি বৰা মোবাইল ফোন সকলোকে বিশাল ফুকনক নিজৰ ভাতৃ বুলি পৰিচয় দিছিলে চুমিয়ে বিশালৰ বিচেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীৰ চোৱা চিতা কৰিছিলে চুমি বৰাৰ ভাতৃয়ে চুমি বৰা ডিব্ৰুগড়স্থিত বাণীপুৰৰ ঘৰতো আৰক্ষীৰ অভিযান চলিল এটা আইফোন জব্দ কৰিছে আনহাতে হঠাৎ চুমি বৰাৰ হাতলৈ অহা বৃহৎ ধনৰ উৎস বিচাৰিও আৰক্ষীয়ে চলাইছে অভিযান চুমি বৰাৰ জয়পুৰত অনুষ্ঠিত ডেষ্টিনেশ্যন ৱেডিঙৰ সমুদায় খৰচ বিশাল ফুকনে বহন কৰিছিল বুলি চৰ্চা লাভ কৰিছে ইমানেই নহয় বিশালে চিনেমাৰ চুক্তিবদ্ধ হোৱাৰ বাবে ডুবাইৰ বুৰ্জ খলিফাৰ 9 লাখ টকীয়া হোটেলৰ কোঠাটো চুমি বৰাক ৰাখিছিল বুলিও জনা গৈছে ডিব্ৰুগড়ৰ বাণীপুৰস্থিত চুমি বৰা বাসগৃহত উপস্থিত হ'ল ডিব্ৰুগড় আৰক্ষীৰ দল এটা চুমি বৰাক বিচাৰি ডিব্ৰুগড়ত আৰক্ষীয়ে চলালে অভিযান 20 দিন পূৰ্বে চুমি বৰাৰ লগত শেষ যোগাযোগ হৈছিল বুলি ক'লে পিতৃ মাতৃৰ অভিনেত্ৰী চুমি বৰাৰ ভাতৃ বয়েক আৰু মাতৃ বৰ্তমান থাকে বাণীপুৰৰ ঘৰটোত অভিনেত্ৰী চুমি বৰা ভাতৃয়ে ঔষধ কোম্পানীটো চলাই পিতৃ ভাষ্য অনুসৰি সোমবাৰে নিশা চুমি বৰা ঘৰৰ ওপৰ মহলা থকা ঔষধৰ গুদাম আৰক্ষীয়ে তাত চলাইছিল অভিযান মহাপ্ৰবঞ্চক স্বপ্নীল দাসক গ্ৰেপ্তাৰ কৰিছে গুৱাহাটী আৰক্ষীয়ে আৰক্ষীৰ অভিযান চলিছে বেলতলাৰ ফ্লেটৰ পৰা গ্ৰেপ্তাৰ স্বপ্নীল দাসক অনলাইন ট্ৰেডিঙৰ নামতে 1 কোটি 1 লাখ টকা লুণ্ঠন কৰাৰ অভিযোগ স্বপ্নীলৰ বিৰুদ্ধে সোমবাৰে নিশা আৰক্ষীয়ে জব্দ কৰিছে দুখনকৈ স্বপ্নীলৰ বিলাসী বাহন পূৰ্বে ছুপাৰ মাৰ্কেটৰ কাৰ্যালয়টোত চলিছিল অভিযান ট্ৰেডিং কাৰবাৰত প্ৰথমে ধন আত্মসাতত নাম ভাঙো খাইছিলে স্বপ্নীলৰ সম্প্ৰতি দিছপুৰ থানাত স্বপ্নীল দাসক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ট্ৰেডিঙৰ নামত বিভিন্নজনৰ পৰা ধন লুটিছিল স্বপ্নীলে ব্লেকষ্টোন নামৰ ট্ৰেডিং এপৰ জৰিয়তে চলাইছিল লুণ্ঠন এজন লোকৰ পৰা 17 লাখ টকা লুটি লোৱা অভিযোগ ছুপাৰ মাৰ্কেটত আছে স্বপ্নীলৰ এখন প্ৰতিষ্ঠান টি এফ এ এল নামৰ ট্ৰেডিং পাঠ্যক্ৰম এখনৰ প্ৰতিষ্ঠান চলাই আছিলে প্ৰতিষ্ঠানখনৰ এটা ভিডিঅ' ভাইৰেল হৈছিলে সামাজিক মাধ্যমত বহু যুৱকে অভিযোগ আনিছিল স্বপ্নীল দাসৰ বিৰুদ্ধে ট্ৰেডিং প্ৰতিষ্ঠান খুলি লুণ্ঠন চলোৱাৰ আছিলে অভিযোগ দিছপুৰ আৰক্ষী থানাত স্বপ্নীলৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ ৱাছিম আলম নামৰ এজনৰ পৰা 24 লাখ টকা লুটৰ কথা আহিছে পোহৰলৈ গুৱাহাটীত মহাপ্ৰবঞ্চক স্বপ্নীল দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতে শিৱসাগৰৰ ঘৰত আত্মীয় স্বজনৰ মাজত লাগিছে হাহাকাৰ আৰক্ষীয়ে স্বপ্নীলক গ্ৰেপ্তাৰ কৰাৰ পিছতে ইয়াৰ বিৰুদ্ধে উত্থাপন হোৱা অভিযোগ খণ্ডন কৰিছে পৰিয়ালৰ লোকে হোৱা অভিযোগত স্বপ্নীলক গ্ৰেপ্তাৰ কৰা বুলি প্ৰতিক্ৰিয়া দিছে পৰিয়ালৰ লোকে শিৱসাগৰ মৌপুৰীয়া গাঁৱৰ নিজৰ বাসগৃহৰ পৰাই ট্ৰেডিং ব্যৱসায় আৰম্ভ কৰিছিলে কোটিপতি এতিয়া স্বপ্নীলে লগতে প্ৰবঞ্চক বিশাল ফুকনৰ সৈতে স্বপ্নীল জড়িত নহয় বুলি পৰিয়ালে মন্তব্য কৰিছে এইবাৰ মাৰ্গাৰেটা লিডুৰ মহিলা ধৰ্ষণৰ অপচেষ্টা লিডুৰ তিৰাপত অসমীয়া মহিলা ধৰ্ষণৰ অপচেষ্টা আলোক ৰয় নামৰ এজন নম্পতৰ লিডুৰ এটা কয়লা খনিত সংঘটিত এই ঘটনাটো কয়লা খনিত কৰ্মৰত দুগৰাকী মহিলা ভাতাটোৰ মহৰী আলোক ৰয়ে ধৰ্ষণৰ অপচেষ্টা কৰাৰ ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ভুক্তভোগী মহিলা দুগৰাকীয়ে জানিবলৈ দিয়া অনুসৰি ভাতাটোত কাম কৰি থকাৰ সময়তো প্ৰায় এইধৰণে অশালীনতা কৰিছিলে বা অশালীনতা হানি কৰিছিলে চেষ্টা
পিছত অসমীয়া মঞ্চৰ কৰ্মকৰ্তাই ভাতাটোত উপস্থিত হৈ এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ইতিমধ্যে ভুক্তভোগী মহিলা দুগৰাকীয়ে লিডু আৰক্ষী চকীত এজাহাৰ দিছে। ভুক্তভোগী এজাহাৰৰ ভিত্তিতে অভিযুক্ত আলোক ৰায় নিশাই লিডু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। বঙাইগাঁৱৰ বিভিন্ন ৰাজহুৱা স্থানৰ প্ৰেমিকাৰ গোপন ফটো আঁৰি আৰক্ষীৰ জালত পৰিছে লম্পট প্ৰেমিক জন চাহিল পণ্ডিত নামৰ লম্পটটোৱে সংঘটিত কৰিলে নিকৃষ্ট কাণ্ড। ঘটনাৰ পিছতে 30 আগষ্টত ডাংটল বজাৰৰ যুৱকজনে আৰক্ষীৰ জেৰাত কিছু কথা উল্লেখ কৰিছে বুলি জনা গৈছে। পৰৱৰ্তী সময়ত নিকৃষ্ট মানসিকতাৰ চাহিল পাণ্ডিত নামৰ যুৱকজনে প্ৰেমিকাৰ গোপন ফটো পুনৰ ছপাই ৰাজহুৱা ঠাইত আঁৰি দিছিলে। কেৱল ইমানেই নহয়, গোপন মুহূৰ্তৰ ফটোখিনি প্ৰেমিকাৰ ঘৰৰ ওচৰতো পেলাই থৈ গৈছিলে। আৰক্ষীয়ে বৰ্তমান জেৰা কৰিছে। গুৱাহাটীৰ পাঞ্জাববাৰীত নিশা ভয়ংকৰ মাৰপিটৰ ঘটনা। পাঞ্জাববাৰীৰ নামঘৰৰ পথত 22 জনীয়া দুৰ্বৃত্তৰ দল এটাৰ আক্ৰমণৰ গুৰুতৰভাৱে আহত হৈছে। বলি হৈছে আক্ৰমণৰ দেৱজিৎ দলে নামৰ এজন লোক। ফুটু আহমেদ নামৰ এজনৰ নেতৃত্বত 12 জনীয়া যুৱকৰ দলটোৱে আক্ৰমণ কৰিছিলে দেৱজিৎ দলেৰ ওপৰত। দুৰ্বৃত্তৰ দলটোৱে দেৱজিৎ দলেৰ মূৰত বটলেৰে আঘাত কৰিছিলে। অতি সংকটজনক অৱস্থাত দেৱজিৎ দলে হাস্পতালত ভৰ্তি কৰোৱা হয়। আনহাতে ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিলে কুটু আহমেদ আৰু তেওঁৰ সহযোগীয়ে। ঘটনাস্থলীত হাতগাঁও আৰক্ষীৰ দল এটা উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। হাজোৰ পতনিত 19টা চোৰাং গৰুৰ সৈতে 2খনকৈ পিকআপ বাহন জব্দ কৰিছে। দোলাখালৰ পৰা 9 মাইললৈ লৈ গৈ থকা অৱস্থাতে হাজোৰ আৰক্ষীয়ে গৰুৰ সৈতে বাহন দুখন জব্দ কৰিলে। চালক দুজনকো আটক কৰিছে। গোৱালপাৰাৰ বৰমাথৰিত ঘটিল অঘটন। যোগীখোপা কামাখ্যা ৰেলপথত এহাল যুৱক যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। গোৱালপাৰাৰ বৰমাকুৰিৰ যোগীখোপা কামাখ্যা ৰেল লাইনত ক্ষতবিক্ষত অৱস্থাত উদ্ধাৰ যুৱক যুৱতীহালৰ মৃতদেহ। দুয়োৰে প্ৰেমজনিত কাৰণতে আত্মহত্যা কৰা সন্দেহ কৰা হৈছে। হিন্দু মহিলাক ভয় ভাবুকিৰে ব্লেকমেইল আৰু আপত্তিজনক ফটো ভাইৰেল কৰি আৰক্ষীৰ জালত পৰিছে মোবাৰক আলী। শোণিতপুৰ জিলাৰ ঠেলামৰাত বিবাহিত হিন্দু মহিলাক ভয় ভাবুকি আৰু ব্লেকমেইল কৰি নিৰ্যাতন চলাইছিলে লম্পটোৱে। মৰিগাঁৱৰ বৰথল দলৈ গাঁৱত ৰাইজে আটক কৰিছে দুটাকৈ গোফাই চোৰক। মৈৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত বৰথল দলৈ গাঁৱত সোমবাৰে নিশা স্থানীয় ৰাইজে আটক কৰিলে মুস্তাফিজুৰ ৰহমান আৰু আছিছুল হক নামৰ গোফাই চোৰ দুটাক। মহানগৰীৰ হাতীগাঁৱৰ লক্ষ্মীৰ পথত চোৰে লুটি লৈ গ'ল এখন বাইক আৰু লক্ষ্মী পথৰ 23 নম্বৰ ঘৰৰ পৰা চোৰে KTM বাইকখন চুৰ কৰিছে। চুৰিকাণ্ড সন্দৰ্ভত বাহনৰ স্বত্বাধিকাৰী মদন দাসে হাতীগাঁও থানাত দিছে এজাহাৰ। মহানগৰীৰ সচলস্থিত টেপুৰাং টেৰণ হাইস্কুলত চোৰে লুটপাট কৰিলে। চোৰে লুটি নিলে এটা স্মাৰ্ট টিভি, বঁটা, শৰাই, কাঁহী বাতি, স্কুলৰ বেল, নগদ ধন প্ৰায় 3000 টকা আৰু এটা চিলিণ্ডাৰ পৰ্যন্ত। জীয়গত স্কুলীয়া ছাত্ৰীক অপহৰণৰ অপচেষ্টা। নগাঁও বেচামাৰী ইলিয়াছ আহমেদ নামৰ যুৱকজনে স্কুলৰ সন্মুখৰ পৰা অটোত উঠাই লৈ গৈছিলে ছাত্ৰীগৰাকীক। অপহৰণৰ চেষ্টা কৰিলে পিছত অটো চালকগৰাকীৰ তৎপৰতাত স্থানীয় যুৱকসকলে অপহৰণৰ চেষ্টা চলোৱা ইলিয়াছ আহমেদ লগতে ভৰি আৰক্ষীক কটাই দিয়ে। যোৰাবাটৰ কৃত্ৰিম বানত আবদ্ধ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কনভয় উজনি অসম অভিমুখে যোৱাৰ অৱস্থাতে যোৰাবাটত কৃত্ৰিম বানপানীৰ মাজতে আবদ্ধ হৈ পৰিছিলে কিছু সময়ৰ বাবে মুখ্যমন্ত্ৰীৰ কনভয়। কৃত্ৰিম বানত বন্ধ হৈ পৰে যোৰাবাটৰ উজনি নামনি সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ ৰংশ। এজাক নেৰানেপেৰা বৰষুণৰ পিছতে গুৱাহাটীৰ পৰা উজনি অভিমুখী যোৰাবাটৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বুৰ গৈছে কৃত্ৰিম বানপানী। এজাক বৰষুণৰ ডুবি মহানগৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এইবাৰ বানৰ কবলত পৰিল। লালমাটি বেহাৰবাৰী অঞ্চল কৃত্ৰিম বানৰ বাবে মঙলবাৰে যাতায়াত কৰাত বহু সমস্যাৰ সন্মুখীন হৈছিল পথচাৰীসকল। দেৱলাল গাৰ্লছে লংঘন কৰিছে বন আইন। ইতিবহিৰ্ভূতভাৱে ঘৰতে পহু পুহিছে আৰু পহুৰ সৈতে ছেলফি তুলি সামাজিক মাধ্যমত ফটো আপলোড কৰিছিলে দেৱলাল গাৰ্লছা। ডিমা হাছাও ছাত্ৰ পৰিষদৰ মুখ্য কাৰ্যবাহিনী সদস্য। ফটো ভাইৰেলৰ পিছতে সামাজিক মাধ্যমত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিজেপিৰ সদস্য ভৰ্তি অভিযানৰ দ্বিতীয়টো দিন সোমবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই গ্ৰহণ কৰিছিলে বিজেপিৰ সদস্যপদ। মঙলবাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক সভাপতি ভৱেশ কলিতাই সদস্যপদ ল'লে। ৰাজপাই ভৱনত ৰাজ্যিক বিজেপিৰ সদস্য ভৰ্তি অভিযান হ'ল দেশৰ সৰ্ববৃহৎ সদস্য ভৰ্তি অভিযান। আৰম্ভ কৰি সমাজৰ শেষৰজন ব্যক্তিক স্পৰ্শ কৰাৰ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীয়ে। নিষ্ক্ৰিয় বুথসমূহক সক্ৰিয় কৰাৰ লক্ষ্যৰে আৰম্ভ কৰিছে বিশেষ অভিযান। দক্ষিণ কামৰূপৰ সন্তলিচৰ অঞ্চলত বিজেপিৰ যোগদান কাৰ্যসূচী। বিজেপিৰ সদস্য ভৰ্তি অনুষ্ঠানত শতাধিক সংখ্যালঘু লোকে বিজেপিত যোগ দিলে। দেশৰ সমান্তৰালকৈ কলাগাঁৱতো বিজেপিৰ সদস্য ভৰ্তি অভিযানৰ আনুষ্ঠানিক শুভাৰম্ভণি কৰিলে সাংসদ দিলীপ শইকীয়াই। মুদৈবাৰী মণ্ডল বিজেপিৰ উদ্যোগত অনুষ্ঠিত সভাত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সদস্য ভৰ্তি অনুষ্ঠানৰ শুভাৰম্ভণিৰ টিভিৰ জৰিয়তে 5 শতাধিক বিজেপিৰ কাৰ্যকৰ্তাই উপভোগ কৰে। হাইলাকান্দিৰ ড্ৰিম ডিয়াৰ নামত প্ৰবঞ্চনা হৈছে সিংহানিয়া ফিনটেক কোম্পানীৰ নামত। বিজেপিৰ সংখ্যালঘু মৰ্চাৰ হাইলাকান্দি জিলা সভাপতিৰ লুণ্ঠন। ঋণ দিয়াৰ নামত কেইবা হাজাৰ লোকৰ পৰা টকা লুট কৰি নিয়াৰ অভিযোগ। সিংহানিয়া ফিনটেক কোম্পানীটো জড়িত বিজেপিৰ সংখ্যালঘু মৰ্চাৰ হাইলাকান্দি জিলা সভাপতি আমজাদুল হুছেইন মজুমদাৰ গ্ৰেপ্তাৰ কৰা হৈছে। লগতে এই কোম্পানীটো জড়িত আন 9 জনকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ধৃত আমজাদুল হুছেইন এই কোম্পানীটোৰ বৰাক উপত্যকাৰ কোঅৰ্ডিনেটৰ বুলি গম পোৱা গৈছে। এই মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠানটো গ্ৰাহকৰ পৰা 2000 টকা সংগ্ৰহ কৰাৰ পিছতে ঋণ নিদিয়াক লৈ পোহৰলৈ আহিছে সমগ্ৰ ঘটনা। প্ৰবঞ্চনাৰ বলি হোৱা গ্ৰাহকসকলে পিছত ক্ষুব্ধ হৈ সোমবাৰে হাইলাকান্দি ষ্টেচন ৰোডৰ কাৰ্যালয়টো ঘেৰাও কৰিছিলে। পিছত সোমবাৰে নিশা তৰাপুৰ আৰক্ষীৰ সহায়ত হাইলাকান্দি আৰক্ষীয়ে মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠানটোৰ মূল অভিযুক্ত আমজাদুলক গ্ৰেপ্তাৰ কৰিছে। ভুৱা সংস্থাটোৱে কেৱল হাইলাকান্দিৰ পৰা 50 লাখ টকা সংগ্ৰহ কৰিছে। নিয়া বিতৰ্ক ৰাজ্যত চৰ্চালাভ কৰি থকাৰ সময়তে মুখ্যমন্ত্ৰীৰ সমালোচনা মুখৰ হৈছে জনিয়াৰ AIUDF দলৰ বিধায়ক হাফিজ ৰফিকুল ইছলাম।
Rajor Hamogri Kunana Berto Barbame, Mukhyamantri Niyar Asti Korise Boli Obhijog Anise Bidhayakgoraki. Morioneer Oil Max Company, Toilo Ketor Uttopto Poristhiti, Toilo Ketor Bitorot, Kormosari Hokolor Majot Ohomiya Bhashar Kotha, Potat Badha Diyar Obhijog Uthil Jaklo Outside Tibro Protikriya Prokash Korise Logote Bondho Kori Dise Company Tu Hokolu Kamkaj. Bidhitor Khuta Khuta Namot Thikatari Protisthan Lon Khon Solise, Nimnomanor Kamari Thikatare Lut Soluar Obhijog, Jatiyatwadi Juba Chatro Porikhot Aru Gulaghat Merapani Khonchuti Potat Ohomot Bitoron Company, Odhinot Thoka Hindustan Namor Protisthan Tue, Steelor Khuta Putar Namot Tutise Kuti Kuti Toka. Asonir Bibhagiyo Noksa Onukori Bordhito তার তলত এক বেগ সিমেন্ট হিল বালি ব্যবহাৰ কৰাৰ বিপৰীতে সেগু গেভেল আৰু স্যান্ড গেভেল ক্ষমা কৰিব স্যান্ড গেভেল আৰু অলপমান সিমেন্ট মিহলাই নিম্নমানৰ কামেৰে লুণ্ঠন চলোৱাৰ অভিযোগ উঠিছে ইয়াৰ ওপৰিও ট্ৰেক্টৰৰ ড্ৰিল মেচিনৰে গাঁতখনৰ ফলতে গাঁতৰ ব্যাখাৰ ঢৌ ক্ৰাক পাইছে কুলাকাটাৰ মেৰাপানী সমষ্টিৰ পক্ষত প্ৰায় 50 শতাংশ কাম এনেকৈ সম্পাদন কৰি জাতীয়তাবাদী যুৱ ছাত্র পৰিষদৰ চকুত পৰাত গুলাঘাট জিলা সমিতিয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু বিদ্যুতৰ খুঁটাপুটাৰ নামত ঠিকাদাৰী প্ৰতিষ্ঠানৰ এই নুনখনা বিৰুদ্ধে গৃহ শীঘ্ৰে তদন্তৰ ঘোষণা কৰিবলৈ আহ্বান কৰিছে সময়খিনিতে বিৰতিৰ আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি হর কালার প্রায় ব্যবসায় করি আছো সর্বোত্তম টিএমটি এটু মাই থান স্টিল না হয় সস্তা হয় বস স্ট্রং মানে মাই থান স্টিল ঠিক পুনৰ স্বাগতম জানাইছো কোকৰাঝাৰ বডফানগৰস্থিত বিটিচি হসপিটালৰ চৌহদত এটা কনভেনশ্যন চেণ্টাৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰা হৈছে আৰু আধাৰশিলাটো স্থাপন কৰে বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰুৱাই প্ৰায় 3.21 কোটি টকাৰ ব্যয়সাপেক্ষে নিৰ্মাণ হ'ব তিনি মহলীয়া ভৱনটো এবাৰ বিটিচি সংহত শিশু উন্নয়ন প্ৰকল্প চলিছে ব্যাপক লুণ্ঠন ৰাজি কোৰ নামত অহা সামগ্ৰী বিতৰণৰ নামত চলিছে লুণ্ঠন অতি সস্তীয়া সামগ্ৰী বিতৰণৰ নামত বিটিচি কাৰ্যবাহী সদস্য গৌতম দাসে লুটৰাজ চলোৱাৰ অভিযোগ হোজা আৰু বিন্নাকান্দি সমষ্টিৰ সমীপৱৰ্তী নাম ডবকা পথাৰত থকা যমুনা নৈৰ মথাউৰিয়েদি বিপদ মাতিছে গাঁওবাসীৰ জীৱনলৈ এই মথাউৰিটো ছিঙি যিকোনো সময়তে অঘটন ঘটাৰ আশংকাত ভুগিছে অঞ্চলবাসী মৰাণত অসমীয়া ভাষাৰ বেনাৰ নলগোৱা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ বেনাৰৰ কলা ৰং সানি দিলে মৰাণৰ জাতীয় জনগোষ্ঠীয় সংগঠনসমূহে শেহতীয়াকৈ মৰাণৰ টুকুৰা সংগঠনৰ উদ্যোগত বিশাল গণসমাৱেশৰ জৰিয়তে অসমীয়া ভাষাৰ বেনাৰ লগাবলৈ 5 দিনৰ সময়সীমা নিৰ্ধাৰণ কৰি দিছিলে মাজুলীৰ বেবেজীয়া গাঁৱত হাতে হাতে পৰলৈ মেৰামতি কৰিছে পথ বিগত ব্ৰহ্মপুত্ৰৰ বানত মাজুলীৰ বহু অঞ্চল বাটপথ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছিলে যাৰ বাবে এতিয়া বিভাগীয় কৰ্তৃপক্ষলৈ বাট নাচাই নিজে হাতে কামে লাগিছে অঞ্চলবাসী অতি লেহেমীয়া গতিত চলিছে শিৱসাগৰ নাজিৰা সংযোগী ভুৱন চন্দ্ৰ গগৈ পথৰ নিৰ্মাণ কাৰ্য বিসংগতিপূৰ্ণভাৱে পথটো নিৰ্মাণ কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ যাৰ পৰিপ্ৰেক্ষিতত মঙলবাৰে স্থানীয় ৰাইজে আটাছৰ উদ্যোগত পথটো অৱৰোধ কৰি সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ বোকাখাটৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা বোকাখাট জে ডি এছ জি মহাবিদ্যালয়ৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ মেৰামতিৰ ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ শীঘ্ৰে পথটোৰ মেৰামতিৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান কৰিছে স্থানীয় লোকে গহপুৰ ভলুকাগুৰি অঞ্চলত খাৰৈনৈৰ ওপৰেদি ৰাইজৰ দৈনিক বিপদ সংকুল যাত্ৰা চলি আছে নাৰে প্ৰতিদিনে মৰণ ধৰণ দি অহা যোৱা কৰে গোপাল জাৰণী সৰু তামুলী লৌকুটিকে ধৰি বিভিন্ন গাঁৱৰ ৰাইজে বোকাহাটৰ গেলেকা বালি জানত ঘটিছে অঘটন মঙলবাৰে পোৱা বজ্ৰপাতত গুৰুতৰভাৱে আহত হৈছে জুনমণি কালিন্দী নামৰ এগৰাকী মহিলাগৰাকীয়ে ঘৰৰ ভিতৰতে ভাত ৰান্ধি থকা অৱস্থাত ঘৰটোত বজ্ৰ পৰিছিলে শিমলুগুৰিত এন আৰ এলৰ প্ৰগতি প্ৰৱেশ দুৱাৰত এটা বৃহৎ বন্যহস্তীৰ জাক দেখা গৈছে সোমবাৰে নিশা এন আৰ এলৰ প্ৰৱেশ দুৱাৰেদি ভিতৰলৈ সোমাবলৈ চেষ্টা হাতীৰ এই জাকটোৰ পিছত বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ গুলী ফুটাই জাকটো খেদি পঠিয়ায় মৰিয়নীৰ নকছাৰীৰ তেল খনন চলাই থকা বেদান্ত তেল এণ্ড গেছ কোম্পানীত ওলমিছে তলা বেদান্ত কোম্পানীৰ ড্ৰিলিং স্থলী তলা ওলমাই বিল আছিল কেনা আৰু গাঁওবাসীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ নকছাৰী গাঁওবাসীৰ অভিযোগ বেদান্ত তেল এণ্ড গেছ কোম্পানীটোৰ ড্ৰিলিং স্থলীৰ পৰা নিষ্কাশিত ৰাসায়নিক আৱৰ্জনাৰ বাবে নষ্ট হৈছে বহু কৃষকৰ খেতি পথাৰ লগতে পুখুৰীৰ পানী বিষাক্ত কৰি তুলিছে মাছৰ খেতি হৈছে বুলি জনাইছে এই সন্দৰ্ভত নকছাৰী গাঁওবাসীৰ সমস্যা সমাধানৰ বাবে বহু আবেদন নিবেদন দিয়াৰ পিছতো গুৰুত্ব প্ৰদান কৰাৰ অভিযোগ বেদান্ত তেল এণ্ড গেছ কোম্পানীটোৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ সমগ্ৰ বিধায়ক দিগন্ত কলিতা পথত
সীতামৰাত ব্যস্ত কমলপুৰ ৰাজচক্ৰ বিষয়া দলীয় কাৰ্যকৰ্তাক লগতে এফালৰ পৰা পথত জোকমাক লৈছে বিধায়কগৰাকীয়ে বাইহাটা চাৰিআলি গোৰেশ্বৰ পথটি পুনৰ নিৰ্মাণৰ কামৰ আৰম্ভণি কৰিছে বেদখলকাৰীসকলক তীব্ৰ ভাবুকিও দিছে কলিয়াবৰত বন বিভাগে পিঞ্জৰা স্থাপন কৰা তিনিটা দিনৰ পিছতো এই পৰ্যন্ত বাঘ ধৰা পৰা নাই সম্প্ৰতি ঢেকীয়াপতীয়া বাঘ দুটাই কলিয়াবৰ চাহ বাগিচাৰ বিভিন্ন এলেকাত ঘূৰি ফুৰিছে সোমবাৰে বিয়লি কলিয়াবৰ চাহ বাগিচাৰ সোতৰ নম্বৰ বাগানত এটা বাঘ দেখিছিলে চাহ শ্ৰমিকে আনহাতে কলিয়াপৰা চাহ বাগিচাৰ নগা পথাৰ প্ৰত্যক্ষ কৰিছে আনটো ঢেকীয়াপতীয়া বাঘ চাহ বাগিচাত বাঘ বিচৰণক লৈ আতংকিত হৈ আছে বাগিচাৰ শ্ৰমিকৰ লগতে সকলো ৰাইজে শীঘ্ৰে বন বিভাগক অনুৰোধ কৰিছে বাঘটো পিঞ্জৰাত আবদ্ধ কৰিব পৰাকৈ ব্যৱস্থা কৰিবলৈ উত্তৰ গুৱাহাটী মাছগাঁও ফেৰীঘাটত বাজিছে বিপদঘণ্টা অশকান্ত দেৱালয়ৰ নামনিত বিপদসংকুল স্থানত ফেৰীঘাট স্থাপনৰ বাবে হৈ আহিছে সঘন দুৰ্ঘটনা দেৱালয়ৰ সন্মুখতে অতি থিয় গৰা জল পৰিবহণ কৰ্মীয়ে মইমতালিৰে ফেৰীঘাট স্থাপন কৰাত সংঘটিত হৈছে ব্যাপক দুৰ্ঘটনা ৰাজ্যত অব্যাহত টকাৰ বাবদ ভুৱা মাৰ্কশ্বীট চাৰ্টিফিকেটৰ নামত কেলেংকাৰী টকা দিলেই দিল্লীৰ বৰ্ডৰ পৰা লাভ কৰে ভুৱা মাৰ্কশ্বীট চাৰ্টিফিকেট নিউজ এইটিনৰ অনুসন্ধানত পোহৰ লৈ আহিছে এই ভয়ংকৰ তথ্যখিনি সেবা পৰীক্ষাত অনুত্তীৰ্ণ শিক্ষাৰ্থীয়ে দিল্লী বোৰ্ডৰ চাৰ্টিফিকেট দিয়ে কলেজত নামভৰ্তি কৰিছে দিল্লী ষ্টেট অপেন স্কুলৰ অসমত দেখুওৱা পৰীক্ষা কেন্দ্ৰটো কাৰ্বি আংলং জিলাৰ সাৰদা দেৱী চতুৰ্থী স্কুল বুলি কোৱা হৈছে কিন্তু কাৰ্বি আংলঙৰ ৰংপুতত তেনে নামৰ কোনো বিদ্যালয় নাই আমিনগাঁও লাচিতপুৰ স্থিত এছ এন ছাৰ্ভিছ ষ্টেচন পেট্ৰল পাম্পত পেট্ৰল ভৰাই বিপদত পৰিছে গ্ৰাহক পেট্ৰলৰ নামত গ্ৰাহকক বাহনত কৰ্মচাৰীয়ে পানী ভৰাই দিছে যাৰ বাবে বিকল হৈ পৰিছে কেইবাখনো বাহন কাকোপথাৰ মাইথঙৰ কেঁকুৰি ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী নৈশ বাছৰ খুন্দা প্ৰাণ গ'ল এজন মটৰচাইকেল আৰোহীৰ দুৰ্ঘটনাৰ মৃত্যু ঘটা আৰোহীজন হৈছে অৰুণাচল প্ৰদেশৰ চৌখামৰ শান্তিপ্ৰিয়া চাকমা জনা গৈছে শান্তিপ্ৰিয়া চাকমা বুলি তেজপুৰত কোচ ৰাজবংশীক জনজাতিকৰণৰ দাবীত অৱস্থান ধৰ্মঘট কোচ ৰাজবংশী সন্মিলনীৰ উদ্যোগত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰা হৈছে জনজাতিকৰণৰ দাবীৰে লগতে আন চাৰিদাফিয়া দাবীৰ সমৰ্থনত সদু অসম কোচ ৰাজবংশী সন্মিলনীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ বৰপেটা শিশু স্বাস্থ্য পৰীক্ষা শিবিৰ অনুষ্ঠিত হৈছে বৰপেটা ফকৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেল শিশুৰ হৃদযন্ত্ৰ আৰু ৰৰাচৰৰ ৰোগ চিনাক্তকৰণৰ উদ্দেশ্যৰে বিশেষ পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে জামুগুৰিহাটৰ ভৰলীপৰীয়া কন্যাকা বহুমুখী পামৰ ষোল্ল সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে ধৰ্মীয় শোভাযাত্ৰা আৰু পতাকা উত্তোলনেৰে কাৰ্যসূচীৰ আৰম্ভণি ৰাজ্যজুৰি একৈছ সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হৈছে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ লগত সংগতি ৰাখি সমগ্ৰ ৰাজ্যৰ লগতে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মস্থান শিৱসাগৰতো উদযাপন কৰা হৈছে অভিৰুচি দিৱসটি শিৱসাগৰ ৰংপুৰ জ্যোতি ক্লাবৰ উদ্যোগত উদযাপন কৰা হৈছে কাৰ্যসূচী গুৱাহাটী কেন্দ্ৰভাৱে উদযাপন একচল্লিছ সংখ্যক অভিৰুচি ক্ৰীড়া দিৱস উদযাপন অসমৰ প্ৰথমগৰাকী অৰ্জুন বঁটা প্ৰাপক ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ লগত সংগতি ৰাখি উদযাপন কৰা কাৰ্যসূচীত উপস্থিত থাকিল মন্ত্ৰী নন্দিতা কাৰ্ডোচা লক্ষ্মী ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বাক্সাৰ হালবাৰীতো পালন কৰা হৈছে অভিৰুচি ক্ৰীড়া দিৱস অভিৰুচি ক্ৰীড়া দিৱস উপলক্ষে হালবাৰী জিলা যুৱ ইউ পি পি এলৰ উদ্যোগত মাৰাথনৰ প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে কলিয়াবৰত অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ উপজা দিন পালন কৰিলে কলিয়াবৰ জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত টি আউ ষ্টেডিয়ামত থকা অৰ্জুন ভোগেশ্বৰ বৰুৱা পেভিলিয়ন চৌহদতে পালন কৰা হৈছে বিস্তৃত কাৰ্যসূচী সমগ্ৰ ৰাজ্যৰ লগতে তামোলপুৰতো অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে অভিৰুচি ক্ৰীড়া দিৱস উদযাপন কৰিছে ইউ পি পি এলৰ যুৱ শাখাই মঙলবাৰে অভিৰুচি ক্ৰীড়া দিৱসৰ কিছু কাৰ্যসূচী পাতে আয়ুৰ্বেদ সম্পৰ্কীয় গ্ৰন্থ হলি হিলিং উন্মোচন কৰা হৈছে দেওবাৰে বিয়লি অসম সাহিত্য সভাৰ গুৱাহাটী আঞ্চলিক কাৰ্যালয়ৰ ৰাধাগোবিন্দ বৰুৱা সভা কক্ষত আনুষ্ঠানিকভাৱে গ্ৰন্থখন উন্মোচন কৰা হয় বঙাইগাঁও জিলাৰ মানিকপুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ চিকিৎসক বিষয়া ডক্টৰ সুমন ভৰালী দেৱে লিখি উলিয়াইছে এই গ্ৰন্থখন শক্তিপীঠ কামাখ্যা দেৱালয়ত ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষক গৌতম গম্ভীৰ মঙলবাৰে কামাখ্যা মন্দিৰ দৰ্শনৰ উদ্দেশ্যৰে গুৱাহাটীলৈ আহিছে ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষকগৰাকী তিনিদিনীয়া ভ্ৰমণসূচীৰে ব্ৰুনাই দাৰুছলাম আৰু ছিংগাপুৰলৈ ৰাওনা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মঙলবাৰে পুৱা দিল্লী বিমানবন্দৰৰ পৰা ব্ৰুনাইলৈ যাত্ৰা কৰিছে প্ৰধানমন্ত্ৰীয়ে চুলতান হাজি হাছান আল বালকিয়াৰ আমন্ত্ৰণত ব্ৰুনাই দাৰুছলামলৈ ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী মোদী ব্ৰুনাই ভ্ৰমণ হ'ব ভাৰতৰ প্ৰধানমন্ত্ৰীৰ প্ৰথমটো দ্বিপাক্ষিক ভ্ৰমণ আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক গ্ৰেপ্তাৰ কৰা হৈছে চি বি আই সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰিছে বিগত পোন্ধৰ দিন ধৰি চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ড সন্দৰ্ভত চি বি আইৰ আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক জেৰা কৰি আছিলে প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষৰ লগতে তেওঁৰ ব্যক্তিগত বাউঞ্চাৰ আফছাৰ আলী খানকো গ্ৰেপ্তাৰ কৰিছে চি বি আইৰ দলটোৱে সোধা পোছা অব্যাহত ৰাখিছে আৰ্জিকৰ চিকিৎসালয়খনৰ প্ৰাক্তন উপ অধীক্ষক ডক্টৰ আখতাৰ আলীয়ে প্ৰতিষ্ঠানটোত চলি থকা বিত্তীয় খেলিমেলি সন্দৰ্ভত অভিযোগ দাখিল কৰিছিলে
অব্যাহত আছে। চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদী কাৰ্যসূচী লালবজাৰত কলকাতাৰ কনিষ্ঠ চিকিৎসকসকলে ধৰ্ষণ আৰু হত্যাৰ বলি হৈ প্ৰাণ হেৰুওৱা চিকিৎসকগৰাকীৰ ন্যায় বিচাৰি সাব্যস্তকৰ প্ৰতিবাদ। সমগ্ৰ কনিষ্ঠ তুঠিক লৈ দেশজুৰি উখল মাখল পৰিৱেশৰ সৃষ্টি হোৱা দেখা গৈছে। মৃৎশিল্পীসকল ব্যস্ত। তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশৰ বানত মৃত্যু ঘটা লোকৰ সংখ্যা 31 জনলৈ বৃদ্ধি হৈছে। নেৰানেপেৰা বানে বিধ্বস্ত কৰিছে অন্ধ্ৰপ্ৰদেশ। সমগ্ৰ অন্ধ্ৰপ্ৰদেশৰ বানপীড়িত অঞ্চলসমূহ হেলিকপ্টাৰেৰে বায়ুসেনাই বিতৰণ কৰিলে খাদ্য আৰু খোৱা পানী। মহানগৰীৰ ধাৰাপুৰ আঞ্চলিক মুক্তিধামৰ প্ৰাংগণত চলিছে চাফাই অভিযান। বাক্সাৰ নলবাৰী জিলাৰ জটিল ৰোগত আক্ৰান্ত শিশুৰ বাবে আৰম্ভ হৈছে হৃদৰোগ আৰু ৰক্তজনিত ৰোগত চিনাক্তকৰণৰ চিকিৎসা শিবিৰ। আৰ্থিক দৈন্যতাৰ মাজতে নিতত উজলিল মৰিয়নীৰ চাহ শ্ৰমিকৰ সন্তান যোৰহাট চেলেংহাট নাম শিশুৰ ভূপেন কুৰ্মী নামৰ ছাত্ৰজনে মেডিকেল এণ্ট্ৰেঞ্চ পৰীক্ষাত উজলি উঠিছে। বঙাইগাঁও জিলাৰ টুলুঙীয়া ডিজেল টেম্পু চালক সন্থাৰ মহানুভৱতা। বালিপাৰা খনামুখত ৰৌমাৰীত মহিলা মহাসংঘৰ উদ্যোগত দ্বিতীয় বাৰ্ষিক কি সমাৰোহ উদযাপন কৰা হৈছে। উত্তৰ প্ৰদেশৰ বাৰিছত অব্যাহত আছে ৰাং কুকুৰৰ সন্ত্ৰাস। হাজত এতিয়া চলিছে আত্মৰক্ষাৰ খেল কিক বক্সিঙৰ প্ৰশিক্ষণ। ৰাজ্য চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰি পৰীক্ষাত সফল হ'বলৈ ওদালগুৰি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত 10 দিনীয়া প্ৰশিক্ষণ কেন্দ্ৰ আয়োজন কৰা হৈছে। ইয়াৰ সৈতে বিদায় লওঁ, নমস্কাৰ। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি? সরু কালের প্রায় ব্যবসায় করে আছো। সর্বোত্তম টিএমটি এটু মাইথান স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথান স্টিল ঠিক এটুর কারণে আমি সকল মহিলা